নমস্কার মই কে কাছোন জি গগৈ মোৰ চেনেল নহয় আজি ভাইল কেজি চেনেললৈ সকলোকে স্বাগতম জনাইছো আৰু এপিনে আছে পুবালি আৰু উপাখানা মানে আজি প্ৰ্যাঙ্ক হ'ব প্ৰ্যাঙ্ক মানে ভাইল কেজি জেনেকে আমাক কৰি থৈছে প্ৰ্যাঙ্ক মানে মুক কৰিছে পুবালিক কৰিছে আৰু ৰামগা মানে কেমেৰা কৰি আছে অ উপাখানা নাই কৰাব তথাপি মানে আজি তা বাৰ্থডে হয় তাকে আমি প্ৰ্যাঙ্ক কৰিবলৈ গৈ আছো কি হয় নাজানো এ পুবালি কিবা কবা নাই প্ৰ্যাঙ্ক তো সাকসেছফুল হলে হয় কি তই আক মই ইয়াতে আছো কি লিখা আছে পৰমা প্ৰেংক কৰিছিলোঁ ফোনত কোনো ছ'চিয়েল মিডিয়াত দিয়া নাই বাৰু তো তুমি ক'লা প্ৰেংক হয় মই কৈ দিলোঁ পাছত প্ৰেংক হয় বুলি তাৰপিছত তুমি চবৰে আগত ক'বলৈ ক'লা আজি তোমাৰ জন্মদিনটোত মই তোমাক কি ক'ম এটি সৰু সুৰা ছাৰপ্ৰাইজ দিছোঁ ভাল লাগিছে
Pani jani akuman di dia khai lok. Pani akuman se Ultra Pro Max. Hari dua kita zulu bos nih, tapi hari dua kita hitam tuh hitam tuh bos.
Aku kayak gimana kamu? Tahun ini last pam, masih lagi mau nongol nengok mau apa so, dia tuh mau bantu dia. Dia tuh pergi untuk mau. Nah, friends yang gue itu kalau tuh kita berapa hal lagi coba pare. Tenang aja, aku tuh nggak bisa. Aduh, ini untuk target operasi. Kok nama surprise mohon itu. Zuban Hogan ya. Bahar deh. Eh, lima deh udah lihat nama itu. Kita lihat lagi semua. Bisa. Ya lihat lagi itu. Kalau sudah sabar.